স্ট্রাইকিং পজিশনত দুর্দমনীয় ইন্দ্রেশর ডেকা ডিফেন্সত দম্বৰু আৰু টকৰু যেন ৱাল মিডফিল্ডত উমা আৰু নৰেশৰ দুভৰিৰ জাবি লেফট উইঙত দুৰ্ধৰ্ষ লোকেশৰ ৰাইট উইঙত খুজুক সন্ধানী ভদ্ৰেশৰ চিপাঝাৰত বৃদ্ধ লোকৰ ফুটবল চিপাঝাৰৰ বানেইকুচিত লালু টকৰু নৰেশ্বৰহঁতৰ দুভৰিৰ যাদু বয়সস্থ লোকৰ এই ফুটবল খেলখনত অংশগ্ৰহণ কৰিলে পঞ্চাশৰ পৰা সত্তৰ বছৰ ঊৰ্ধৰ লোকসকলে বানেইকুচিত ২৯ সংখ্যক বৃদ্ধ লোকৰ ফুটবল প্ৰতিযোগিতা প্ৰতি বছৰে ভোগালী বিহুৰ লগত সংগতি ৰাখি অনুষ্ঠিত হোৱা এই ফুটবল খেলখনৰ বাবে ৰৈ থাকে স্থানীয় ৰাইজ পূব বৈৰাগীপাৰা আৰু পশ্চিম মহলীয়াপাৰাৰ সৌজন্যত আয়োজিত ভোগালী বিহু উৎসৱত অনুষ্ঠিত হয় এইখন ফুটবল প্ৰতিযোগিতা দুজনকৈ ধাৰাভাষ্যকাৰে আৰু অধিক আকৰ্ষণীয় কৰি তোলে খেলখন এই ফুটবল খেলখনত কাবেৰী দলে গংগা দলক দুই এক গলত পৰাভূত কৰিবলৈ সক্ষম হয় ফুটবল খেলখনৰ অন্তত এজন বৃদ্ধ লোকৰ গীতে আমোদ দিয়ে সকলোকে চিপাঝাৰৰ পৰা ৰঞ্জন শইকীয়াৰ ৰিপৰ্ট এনকে টিভি।